আগন্তুক অসমীয়া নববৰ্ষ হিয়া বৰা হুলগেৰে এইবেলি একাদশ বৰ্ষৰ নিবেদন হিচাপে বিশুদ্ধ পূৰ্ণাংগ পঞ্জিকাখন আজি গুৱাহাটী প্ৰেছ ক্লাবত শুভ উন্মোচনী কৰা হয়। আজি এই পঞ্জিকাৰ উন্মোচনীত উপস্থিত থাকে বিশিষ্ট ভাস্কৰ্য শিল্পী শ্ৰী বীৰেণ সিংহ, অসমীয়া কথাছবিৰ কৌতুক অভিনেত্ৰী চেতনা দাস, অংকুৰ দত্ত, দিব্যজ্যোতি কলিতা আৰু বিশিষ্ট কেইবাজনো ব্যক্তিয়ে এই পঞ্জিকাখন শুভ উন্মোচনী কৰে। সেয়েহে অহা নতুন বছৰত নৱমণ্ডলৰ নতুন ৰাজ্যভাৰ গ্ৰহণ কৰিছে ৰজা মংগল, মন্ত্ৰী উক্ৰ, শস্যাধিপতি বৃহস্পতি আৰু জলাধিপতি হ'ল চন্দ্ৰ। এই পঞ্জিকাৰ নিয়ম অনুসাৰে বছৰটোৰ ভিতৰত তিনিটা গ্ৰহণ, ইয়াৰে দুটা সূৰ্যগ্ৰহণ আৰু এটা চন্দ্ৰগ্ৰহণ। আজি এই বিশুদ্ধ পূৰ্ণাংগ পঞ্জিকাৰ শুভ উন্মোচনী কৰাৰ পিছত বিশুদ্ধ পূৰ্ণাংগ পঞ্জিকাৰ তত্বাৱধায়ক আৰু প্ৰকাশক ডক্টৰ প্ৰভু শৰ্মাদেৱে সাংবাদিকক জনাই কয়, বছৰটো বৰ্তমান যথেষ্ট ভাল হ'ব আগতকৈ। আমাৰ বৰ্তমান বৃহস্পতি সঞ্চাৰ আছে, শনি সঞ্চাৰ আছে, ৰাহু কেতুৰ সঞ্চাৰ আছে, গতিকে সেইফালৰ পৰা গ্ৰহণ তিনিটা আছে। তিনিটাৰ ভিতৰত আমাৰ চন্দ্ৰগ্ৰহণ এটা আছে, এইটো শিৱসাগৰ আৰু গুৱাহাটীত এফেক্ট হ'ব। সেইফালৰ পৰা বৰ্তমান ইয়াতে আমাৰ অসম তথা ভাৰতত নতুন বছৰত শুভ ফল দেখা যায়। আৰু যোনখন আপোনালোকে প্ৰেছ বিজ্ঞপ্তি দিছে তাত এটা কথা উল্লেখ কৰিছে যে এটা ৰাজনৈতিক দলৰ এটা নতুন ৰাজনৈতিক দলৰ সম্ভাৱনাটো আমি যোৱাবাৰেই কৈছোঁ আৰু এইবাৰ হোৱাটো একদম সঠিকৈ দেখাইছে। নতুন ৰাজনৈতিক দলটো এবাৰ ওলাব আৰু নতুন ৰাজনৈতিক দলটোৰ কাৰণে বৰ্তমানৰ ৰাজনৈতিক দলবিলাক অলপ ভয় ভীতি হ'ব। মানে কেনেকুৱা ধৰণৰ মানুহৰ নেতৃত্ব আছে? এইটো নেতৃত্ববিলাক আমাৰ ইয়াতে আমাৰ এতিয়া মংগল বৰ্তমান ৰজা হৈ ওলাব আৰু গতিকে সেইটো নেতৃত্ব হ'লে সম্পূৰ্ণ আগৰ ৰাজনীতিৰ লগত জড়িত থকা মানুহ কম থাকিব, নতুন মানুহৰ মুখ বেছি দেখা যাব আৰু তাত আগৰ ৰাজনীতিৰ মানুহৰ লগত জড়িত কম থাকিব। অৰ্থনৈতিক ক্ষেত্ৰত আমাৰ অসমৰ পৰা ক'ব গ'লে অসমৰ মানে ৰাজভঁৰাল টনকিয়াল হ'ব বিশেষকৈ কৃষিৰ পৰা। আমাৰ কৃষি শক্তি প্ৰাকৃতিক হেৰিৰ ফালৰ পৰা শক্তি হ'ব আৰু আমাৰ অসমত আমাৰ ভাল খবৰ হ'ল যে অইনবাৰ আজি প্ৰায় আমি প্ৰায় 8-10 বছৰ কৈ আছিলোঁৱে যে গড় হত্যা বাঢ়িব বাঢ়িব বাঢ়িব। এতিয়া কোৱা হ'ল যে এপ্ৰিলৰ পৰা গড় হত্যা যথেষ্ট কমি আহিব, গড় হত্যা তাৰমানে বন্ধই হ'ব প্ৰায়। নতুন মন্ত্ৰী বুলি নহয়, এইটো এটা গ্ৰহৰ সঞ্চাৰৰ কাৰণে, বৃহস্পতিৰ আৰু শনিৰ প্ৰভাৱৰ কাৰণে বন্ধ হ'ব, কমি আহিব, কম হ্ৰাস হৈ আহিব। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাস, চেণ্টিনেল নিউজ, গুৱাহাটী।